ধন্যবাদ জয়া হোক। হেল্ল' এভৰিৱান, মই চিম্পি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ পুনৰবাৰ মোৰ এটা নতুন ভিডিঅ'লৈ। আশা কৰোঁ সকলো ভালেই আছে আৰু আজিও দেখিছেনে বিয়া খাবৰ কাৰণে ওলাই লৈছোঁ। আজিও ঘৰৰ ওচৰতে মানে অকণমান দূৰ আৰু বিয়া আছে আৰু এইকেইদিনটো লেঠাৰি মানে বিয়া আছেই, কাইলৈও আছে পৰহিলৈও আছে আৰু এইকেইদিন আপোনালোকে মোৰ ভিডিঅ' অকল বিয়া খোৱাৰে পাব, ব'ৰ হৈ নাযাব, চাব আৰু ভিডিঅ'বিলাকত মৰম দিব। আৰু আজিও যাওঁ এখন বিয়া খাবলৈ ভাবিলোঁ, ভিডিঅ'টো আৰম্ভ কৰোঁ ঘৰতে আৰু বিয়াঘৰ গৈ পাই আপোনালোকক যিমানখিনি পাৰোঁ ভিডিঅ'টো দেখাবলৈ চেষ্টা কৰিম। আৰু আজি কাৰ বিয়া খাবলৈ যাওঁ, ক'ত যাওঁ আপোনালোকক দেখাই থাকিম, আপোনালোকে চাই থাকিব আৰু একেবাৰে ভিডিঅ'টো স্কিপ নকৰাকৈ। ভিডিঅ'টো আধাতে ৰৈ গৈছিল, ফোন এটা আহিছিল আৰু আপোনালোকক দেখাম বাৰু আজি ক'ত বিয়া খাব যাওঁ আৰু বিয়াঘৰৰ পৰিৱেশটো দেখাম অলপ অলপকৈ যিমানখিনি পাৰোঁ। আৰু কৈছিলোঁ দেখোন বিয়াঘৰত অকণমান লাজ লাগে দেখাবৰ কাৰণে, চ' যিমানখিনি পাৰোঁ দেখাম বাৰু। আৰু আপোনালোকে ভিডিঅ'টো একেবাৰে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু যদি চাই ভাল পায় মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব, লগতে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব কেনেকুৱা পালে চাই। আৰু নতুনকৈ যিসকলে মোৰ ভিডিঅ'টো চাইছে তেওঁলোকেতো ছাবস্ক্রাইব কৰি যাব প্লিজ। আৰু আজি এযোৰ কাপোৰ পিন্ধিছোঁ, কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু অকণমান মেকআপো কৰি লৈছোঁ, দেখিছেনে নিজে মেকআপ কৰিছোঁ আৰু বেছি বেছি মানে মেকআপ কৰা নাই আৰু সিমানেই আৰু। বাকী গৈ পাই আপোনালোকক দেখাই আছোঁ, তেন্তে বলক এতিয়া গৈ থাকোঁ। কালি যিমানেই ঠাণ্ডা হওক বিয়াত কিন্তু হাফ পিন্ধিমেই আমি, হাফ নহয় আৰু ডিঙি ফিনাল পিন্ধিছিলোঁ দেই, ইমান লাজ লাগিলে বেছিয়ে, যিমান ঠাণ্ডা হ'লেও আমি চুৱেটাৰ নিপিন্ধো। এতিয়া বেছি ঠাণ্ডা লাগিছে এইজনী মামু যত ইমানেই বেছি মানুহ ভগৱান। My cross.
আমি এতিয়া গৈ আছো পেট পূজা কৰিব কাৰণে আৰু দেখাও আপোনালোকক পেট পূজাৰ একদম পুরো লাইট মিউজিক দিয়ে আছে, মজা লাগছে। রাশিয়ান চালান এই ভোটকেইটা খাবৰ কাৰণে একদম ডাইৰেক্ট খাইছে বব পেটুৱা ইমান টেষ্টি টেষ্টি ফিজ বনাইছো, ফিজ নাখাওঁ কাইট কোনে বাচিব। ধন্যবাদ জয়া হল যাওঁ ঘৰ, বিয়া খাই মেলি হৈ গ'ল আৰু এতিয়া গৈ থাকোঁ ঘৰ। আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব।
ফটো চটো মারি লৈছে আৰু অলপ সলপ আমি ফটো চটো মারিলো কিন্তু ফটো এখন ভাল নাহি লাইট লাগৰ পৰা ফটো ব্লাক ভাল হোৱা নাই আৰু এতিয়া কৈ থাকো আৰু ঘৰ আৰু এই ফালে ফটো মাই প্লে দিছে Please, subscribe, comment, bye bye, love you all.